সাত দিন সাত ৰাতি পাৰ হৈ গৈছিল দুই ৰাণীৰ যেতিয়া সাত দিন সাত ৰাতি পাৰ হৈ গৈছিল তেতিয়া সেই মাংস টুকুৰাৰ পৰা পচা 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 গোন্ধ ওলাব ধৰিছিল আৰু তেতিয়া সৰুৰাণীয়ে ডাঙৰাণীক চাই কৈছিল কি কৈছিল আগলতি কলপাত কাটি আনি কলপাতখনিৰ ওপৰত সেই মাংস টুকুৰ থৈ সৌ নদীৰ পাৰে পাৰে কান্দি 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 গৈ আছে গৈ আছে গৈ আছে দুই ৰাণী যায় ঐ অ মাংস টুকুৰ হাত অবিধিৰ লিখন চোৱা
বকিও হয় জন লভিলা ও মাংখ দেখি অস্তমক্রই ও ক্রোধ জগিলা ও মাংখ চাইয়া পছে এ মাংখ চাইয়া পছে কোন হেরা মাংখ তই দৈত্য নে মানব নে মায়াবি বৰ নিচিনা কৰি তই হাত ভাস কৰি আছ অভিশাপ দিনটো অভিশাপ দিনটো নাপাবি নিস্তাৰ অভিশাপ দিলো তো সঁচাই যদি তই দৈত্য নে মানব নে মায়াবি হ তেনেহ'লে তই মাংস হৈয়েই থাকিবি আৰু যদি সঁচাই যদি মাংস হোৱা তেনেহ'লে এই মাংস টুকুৰাৰ পৰা সুন্দৰ দেৱশিশু হৈ